হেল্ল' গাইছ, আজিৰ এটা নতুন ভিডিঅ'লৈ আকৌ এবাৰ আপোনাক স্বাগতম জনাইছোঁ। আজি মই আপোনাৰ লগত এটা বহুতেই ভাল খবৰ লৈ আহিছোঁ। আৰু কি খবৰ লৈ আহিছোঁ আজি মই আপোনাক এই ভিডিঅ'টোত সম্পূৰ্ণকৈ ক'বলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনাৰ ভিডিঅ'টো চাই বহুতেই ভাল লাগিব। আহক তেনেহ'লে দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। অসমত বহুতকেইটা ভেকেঞ্চি ওলালে আৰু বহুতকেইটা ভেকেঞ্চিৰে এক্সাম দি দিলে বা কিছুমানৰ ৰিজাল্টো দি দিলে, কিন্তু কিছুমানৰ এক্সাম হৈ গ'ল, ৰিজাল্ট এতিয়ালৈকে দিয়া নাছিল। আৰু আপুনি কওঁ বৰ্তমান ইলেকশ্যনৰ সময় আহিছে আৰু ইলেকশ্যনৰ সময় অহাৰ আগে আগে পূৰা ৰিজাল্ট দিব ৰেডি, এক্সাম পাতিব ৰেডি, সকলোবিলাক ৰেডি। আৰু তেনেদৰে চলি থাকে ইণ্ডিয়ান পষ্টেলৰ ফালৰ পৰা যি 919 ভেকেঞ্চি ওলাইছিল তাৰে এক্সাম কেতিয়াবা গৈছিল, এক্সাম বুজোৱা বহুদিন হৈ গ'ল, কিন্তু তাৰে আজি ৰিজাল্ট দি দিলে। হয়, আপোনালোকে ঠিকেই শুনিছে, ইণ্ডিয়ান পষ্টেলৰ যি 919 ভেকেঞ্চি আছিল তাৰে ভেকেঞ্চিৰ আজি ৰিজাল্ট দি দিলে। আৰু যদি আপুনি ৰিজাল্টটো চাব বিচাৰে, ইণ্ডিয়ান পষ্টেলৰ যিটো অফিচিয়েল ৱেবছাইট আছে তাত আপোনালোকে যাব, ৰিজাল্ট আপোনালোকে ধুনীয়াকৈ চাব পাৰিব। যদি আপোনালোকে ইণ্ডিয়ান পষ্টেলৰ 919 ভেকেঞ্চিত এপ্লাই কৰিছিল বা এক্সাম দিছিল তেতিয়াহ'লে আপোনালোকে ধুনীয়াকৈ ৰিজাল্টটো চাই লওক। আৰু যদি আপুনি লগৰ বন্ধু কোনোবাই যদি এই এক্সামটো দিছিল তেতিয়াহ'লে এই ভিডিঅ'টো সোনকালে শ্বেয়াৰ কৰি দিয়ক, কিয়নো যাতে সোনকালে সিহঁতে ৰিজাল্টটো চাব পাৰে।